গহপুৰৰ যুৱকক বহিৰাজ্যত হত্যা। কৰ্কট ৰোগী মাতৃৰ মুখ নেদেখিলে পুত্ৰই। মৃত্যুৰ পূৰ্বে শিহৰণকাৰী ফোন ৰেকৰ্ডিং। বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে গৈ ভয়াৱহভাৱে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল অসমৰ এজন যুৱকে। যুৱকজনৰ ঘৰ গহপুৰৰ। বাবুল বৰুৱা কেন্দ্ৰীয় শাসিত অঞ্চল দাদৰ নগৰ হাবিলিৰ CPF নামৰ কোম্পানীত কাম কৰিছিল। মাকৰ অসুখ হোৱাৰ বাবে ঘৰলৈ ট্ৰেইনেৰে আহিছিল যুৱকজন। ট্ৰেইনতে কৃষ্ণাংগঞ্জ ষ্টেচনত অচিনাক্ত দুৰ্বৃত্তই যুৱকজনৰ ওচৰতে যাত্ৰা কৰা দুজন যাত্ৰীক হত্যা কৰে। সেই ঘটনা গহপুৰৰ যুৱকজনে প্ৰত্যক্ষ কৰাৰ পাছতেই এই 29 বছৰীয়া যুৱক বাবুল বৰুৱাকো মাৰিবলৈ উদ্যত হয় আৰু তেতিয়াই যুৱকজন ষ্টেচনৰ বাহিৰলৈ পলাই আহে। তাৰ পিছতেই মৃত্যুৰ আগমুহূৰ্তত সম্পূৰ্ণ ঘটনাক ফোনযোগে পত্নীক অৱগত কৰে। হেল্ল' মোক গাড়ী এখনে বেলেগ বেলেগলৈ উঠাই আনিছে হা, যদি মই নোপোৱা টেনচন নকৰা, মাক মাক টানিবলৈ হাত দিবা। সকলো উঠাই আনিছে, এখন দুখন তিনিখন গাড়ী উঠাইছিলে, এখন গ'ল দুখন, এখন আহিছে, এখন ৰখি আছে, এখনত মানুহ মাইকী মানুহজনী বহি আছে। যিজনী মাইকী মানুহ দুপৰীয়া আমাৰ ওচৰতে খাই খাই আছিলে, মানে বহি খাই খাই আছিলে বুঢ়ী মাইকী। বহুত ডাঙৰ ডাঙৰ গেং এটা। বাংলা বাংলা বুজি পায়, অসমীয়া বুজি পায়। হেল্ল' নাচিক ষ্টেচন মে মিলা থা জনক মে ভি অকেল থাও জন অকেলে অকেলা থা ষ্টেচন মে তো হম লোক সে মতো বাতচিত ভি তো বলতে হম লোক ভি আসাম যা রা মে বলা ঠিক মে ভি যা রা হুম একই সাথ মে যায়েঙ্গে তুমি পুছা টিকেট কনফার্ম হ্যাঁ রিজার্ভেশন হ্যাঁ যা তৎকালীন বলা হ্যাঁ তৎকালীন কটবায় হ্যাঁ। অবশেষত সেই দুর্বৃত্ত দলে যুবকজনকো হত্যা করে। হয় আমি দোষীয়ে শাস্তি পোৱাটোৱেই বিচাৰিছোঁ। হয় আজি এইজনক এয়া দোষী কৰিলে, আমাৰো ল'ৰা বাহিৰত আছে, হয়তো কোনোবাই দিনা আমাৰ ল'ৰা সেইটোকে দিয়ে। এইটো ল'ৰা আমাৰ নিজৰ বুলিয়ে আমি ভাবি লৈছোঁ, যিহেতুকে সৰুৰে পৰা ডাঙৰ কৰি দিলোঁ। হয় আমিও দুখ সহ্য কৰিব পৰা নাইকিয়া। সেইখাতিৰে হেমন্ত ছাৰলৈ আমি অনুৰোধ জনাইছোঁ যে দোষী যিজন দোষী সেইজনক আমি বিচাৰ কৰি আমাক ছাৰে যাতে একমান সুখ দিয়ে হেমন্ত ছাৰলৈ আমি অনুৰোধ জনাইছোঁ। কৰ্মসূত্ৰে আমাৰ গহপুৰ সমষ্টি অসমৰ ল'ৰা, কৰ্মসূত্ৰে তেওঁ গুজৰাটৰ ফালে গৈছিলে আৰু কাম কৰি আছিলে আজি বহুদিনৰ পৰা। কিন্তু যোৱাকালি তেওঁ ঘৰলৈ ঘূৰি আহিছিলে এটা বিশেষ কাৰণত, মাকৰ কৰ্কট ৰোগত মাক পৰি আছে, বৰ্তিষ্ঠ হৈ বেমাৰ হৈ আছে আৰু তেওঁক ভৰ্তি কৰিবৰ কাৰণে তেওঁ জেনেৰেল ডবাত আহিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ বিশেষ সূত্ৰে। কিন্তু বাটতে কিষাণগঞ্জত কোনো দুৰ্বৃত্তই ধৰি তেওঁক হত্যা কৰিছে আৰু ইতিমধ্যে ঘৰখনত এটা কান্দোনৰ ৰোল, এটা দুখৰ ৰোল হৈছে। আমি এটাই কথা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাব বিচাৰিছোঁ যে অসমৰ ল'ৰা এনেকৈ বাহিৰলৈ গৈ কাম কৰিব নোৱাৰিব নেকি, ইয়াৰ এটা তদন্ত লাগে। আৰু DGP মহোদয়কো আমি ইয়াৰ উচিত বিচাৰ কৰিব লাগে যে ঘটনাটো প্ৰকৃততে হৈছিলে কি, ঘটনাটো পোহৰলৈ আহিব লাগে আৰু যিসকল দুৰ্বৃত্তই তেওঁক হত্যা কৰিছে তেওঁ যদি দোষী আছিল তেওঁক ধৰি ৰাখিব লাগিছিল, পুলিচ প্ৰশাসনৰ ওচৰত গোটাই দিব লাগিছিলে। কিন্তু তেওঁক হত্যা কৰাৰ অধিকাৰ ক'ত পালে? গতিকে সম্পূৰ্ণ ঘটনাটো এটা উচিত তদন্ত হ'ব লাগে, CBI তদন্ত, CID তদন্ত যেনেকুৱা ধৰণৰ লগাব লাগে, কাৰণ অসমৰ স্বাভিমান ইয়াত জড়িত হৈ আছে। গতিকে আমি এইখিনিকে আহ্বান জনাইছোঁ। আৰু যিখন ঘৰ দেখিছে অৱস্থা একেবাৰে বেয়া, এতিয়া মাকজনী কৰ্কট ৰোগত পৰিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া সেইখিনি ক্ষেত্ৰতো যাতে গুৰুত্ব দিব লাগে, যিহেতু সেই ল'ৰাজনে কৰ্মসূত্ৰে দৰিদ্ৰতাক নেওচি দৰিদ্ৰতাক শেষ কৰিবৰ কাৰণে তেওঁ কামৰ কাৰণে গৈছিল আৰু মাকক শুশ্ৰূষা কৰিবৰ কাৰণে আহিছিলে। কি কৰে তেওঁ বাহিৰত
তেওঁ বাহিৰত ছিকিউৰিটি কৰিছে বুলি কৈছে কোনোবা এটা জেগাত গুজৰাটৰ পৰা 30 কিলোমিটাৰ দূৰত, মই নামটো বিশেষকৈ নাজানো। গতিকে আজি অসমৰ ল'ৰা বাহিৰত গৈ কাম কৰি ট্ৰেইনত আহি থাকোঁতে তেওঁ নিৰাপত্তা পোৱা নাই, এইটো অতি দুখৰ বিষয় অসমৰ কাৰণে, অসমৰ ৰাইজৰ কাৰণে। ইয়াৰ এটা উচিত তদন্ত আমি বিচাৰিছোঁ। গহপুৰৰ পৰা অমৰজ্যোতি ৰয়ৰ ৰিপৰ্ট, NEWS 24x7।